শ্ৰেষ্ঠ কবি নলিনীবালাদেৱৰ সন্ধিয়াৰ সুৰ কাব্যপুথিখনৰ এটি কবিতা অনাহুত। তোমাক বিচৰা নাই সুৱতি পুৱাৰ জীৱনৰ সুধাময় পবিত্ৰ ফেনত, উষাৰ নিয়ৰে ধোৱা মালতী শেৱালি তুলি দিয়া নাই প্ৰীতি ভকতিৰ পুষ্পাঞ্জলি। অৰুণ ৰহন সনা ভূত অক্ষ লৈ তোমালৈ বাট চোৱা নাছিলো সমলি, তুমি হলে অমিত হাতেৰে সিঁচিছিলা হীৰত নিৰ্মালি। প্ৰভাতৰ পুষ্প শুভ দেৱদেউলত হিয়াৰ তেজেৰে ৰন্ধা হোমৰ বেদীত সুৰভি প্ৰদীপ জালি অগৰু ধূপৰ গাঁঠিছিলো সযতনে মালা পদুম। সেই হেম আসনত কৰা নাই তোমাক বৰণ, পূজা নাই এটি বাৰু হে দেৱতা তোমাৰ চৰণ। তুমি চিৰ কৰুণাৰ আজলি ভৰাই ফুৰিছিলা আৰে আৰে নীৰৱে বিলাই, অযাচিত সম্পদ তোমাৰ যাচি দিয়া সুগন্ধ সৌৰভ, নেদেখা হাতৰে তুমি দিছিলা ভৰাই। জীৱন যজ্ঞৰ আহুতিত শেষ আজি সকলো বিভৱ, সেইদিনা সেই উৎসৱত ভৰি মোৰ সৰু ঘৰখনি সুখময় মিলানন্দ। বাজিছিল মংগল ৰাগিনী সেই উৎসৱত প্ৰভু, পতা নাই তোমাৰ আসন, মতা নাই তোমাক এবাৰ, কৰা নাই তোমাক স্মৰণ। তেওঁ তুমি অনাহুত ৰূপে ধৰিছিলা নীৰৱে যোগান, সামৰণি আজি মহা উৎসৱ জীৱন সন্ধিয়া পৰত, থামি গল উৎসৱৰ গীতি বিজয়া সুদা মণ্ডপত। উৎসৱ দীপালি আজি নাই জালি থোৱা, উলাহৰ বীণখনি নাই আজি কোনেও বজোৱা। বেলিৰ জেউতি সৌ বুৰ গল সাগৰ বুকুত, এন্ধাৰ ঘনাই আছে বিষাদৰ কালিমা ৰূপত। নিমেষত আঁতৰিল পুৱতিৰ অলীক সপোন, ডাৱৰে ধৰিলে ছাতি প্ৰভাতৰ সোণালী কিৰণ। জীৱনত কোনোদিনেই নপৰিল তোমাক মনত, আজি এই আবেলিৰ বিদায় পৰত, গহীন এন্ধাৰে ঢকা সীমাহীন সাগৰ পাৰত তোমালৈ পৰিছে মনত। অ মোৰ পৰম প্ৰিয় তুমি ক'ত, তুমি ক'ত, তুমি ক'ত, ভিক্ষাৰী অধম আজি হীন বেশ দিনহীন দিন, গৌৰৱ দৰৱ অহেমিকা শেষ আজি ধূলিত বিলীন। শুকান হিয়াৰ খেলা শুকান দুখনিৰ ভৰি, হৃদয়ে সুধা পাত্ৰখিনি তোমাৰ অমিতে দিয়া পুৰি, জীৱনৰ প্ৰতি পাতে পাতে অঁকা তজু চৰণৰ ৰেখা। তোমাক এবাৰো প্ৰভু জীৱনত পোৱা নাই দেখা, ব্যাকুল শত আশা ইয়াতেই নিতে যায় মাৰ, জীৱনত কোনোদিনে দেখা জানো নেপাম তোমাৰ। ভিক্ষা পাত্ৰখিনিত মোৰ নিদিবানে অমিতেৰে পুৰি, ধূলিময় পৃথিৱীৰ পৰা নলবানে নলবানে তুলি। তোমাৰ অমিত স্পৰ্শে শীতলাই তনু মন প্ৰাণ, নিদিবানে শেষবাৰ সুখ দুখ সন্তাপ প্ৰহাৰা শান্তিময় চৰণ থান। আধ্যাত্মিক আৰু অত্যন্তীয় কবিতা, পঢ়ি ভাল লাগিল, ধন্যবাদ।